দৰিদ্ৰতাই চৰম পন্থা অৱলম্বন কৰিবলগীয়া হৈছে এটা পৰিয়াল এখন ঠেলাৰ বিনিময়ত বিক্ৰী কৰা হৈছে নিজৰ পুত্ৰ সন্তানত আৰু এই মুহূৰ্তত আচলতে মই উপস্থিত হ'ল ওদালগুৰি জিলাৰ টংলা চহৰৰ মাজমজিয়াত বৰটংলাত মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট বাবুৰিয়ানে দেখুৱাইছে এইসকল বৰটংলাবাসী ৰাইজ আৰু এই বৰটংলাবাসী ৰাইজৰ নেতৃত্বত আজি আচলতে এগৰাকী কিশোৰী কিশোৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বিশেষকৈ ক'ব লাগিব আমি যিখন ঘৰত আছোঁ এইখন ঘৰৰ দৰিদ্ৰতাৰ চৰম সীমা ইয়াত আচলতে ক'বলৈ ভাষা নাই আৰু যাৰ বিনিময়ত নিজৰ পৰিয়ালটো তেখেতসকলে আচলতে নিজৰ যি সন্তান সেই সন্তান বিক্ৰী কৰিবলগীয়া আছে আনফালে মই দেখুৱাইছোঁ এইখন ঠেলা আজিৰ পৰা তিনি বছৰ আগত তেখেতসকলৰ যি সন্তান আছিলে এটা সন্তান তেখেতসকলে বিক্ৰী কৰি নিজৰ মানে জীৱিকাৰ বাবে এইখন ঠেলা তেখেতসকলে লৈছে ক'ত বিক্ৰী কৰিছিল কেনেকৈ বিক্ৰী কৰিছিল কি হৈছিল এই ঘটনা কিছু সময় পিছত হয়তো পোহৰত আহিব বা এইসকল লোকে আচলতে জনাব ইতিমধ্যে আৰু এগৰাকী তেওঁলোকৰ পুত্ৰ সন্তান বিক্ৰী কৰিছিল ৰাইজৰ তৎপৰতাত ইতিমধ্যে সেইগৰাকী কিশোৰীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মোৰ লগত আছে ইয়াৰ স্থানীয় লোক মই তেখেতসকলৰ পৰা জানিম কি ক'ব এই পৰিয়ালটো আচলতে এনেধৰণৰ এটা পৰিৱেশ দুটাকৈ মানে কিশোৰীক বিক্ৰী কৰি তেখেতসকলে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে হয় আমিতো তাৰমানে অত্যন্ত দুখ পাইছোঁ আগতে যেতিয়া বাচ্ছা এটা বিক্ৰী কৰিছে তেতিয়া ধৰক সেই বাচ্ছাটো অলপ সৰু আছিল আমাৰ ইমান এটা মানে ক'বলগীয়া নাছিল এই বাচ্ছাটো যেতিয়া এতিয়া মানে ক্লাছ ফ'ৰত মানে কি থ্ৰীত পঢ়ি আছে এইটো আমি খবৰ পালোঁ এইটোও বিক্ৰী কৰিছে তেতিয়া আমাৰ একদম মানে বিৰাট এটা দুখ লাগিছে তো আমি চিন্তা কৰিলোঁ আমি কি কৰি এইটো উদ্ধাৰ কৰিব পৰা যায় তাৰপিছত আমি মা মাষ্টৰক মাতি আনিলোঁ স্কুল ওচৰতে স্কুল মাষ্টৰক মাতি আনি পেলাই ক'লোঁ যে এনেকৈ তেনেকৈ কৰিছে ঘটনাটো আপোনালোকে অলপ মানে কওক আমাৰ কথাটো নামানিবও চাগে গতিকে আপোনালোকে অলপ ৰিকুৱেষ্ট কৰক তেতিয়াহ'লে হয়তো ল'ৰাটোক মানে হয়তো ঘূৰাই আনিব পাৰে তো আমি গম পাইছিলোঁ যে বিহাৰত লাগি পঠাইছিল তাৰপিছত গুৱাহাটীৰ পৰা মানে তেনেকৈ ঘূৰাই অনা গ'ল আৰু মাষ্টৰৰ মানে তৎপৰতাত আমাৰ ৰাইজৰ তৎপৰতাত গুৱাহাটীৰ পৰা তেনেকৈ ঘূৰাই আনিল আৰু তাৰমানে আমাৰ বেয়া লাগিছে এইটো কাৰণে যে আমাৰ গাঁওখনৰ এটা মানে বদনাম আহি পৰে মানে গৰীব মানুহ হয় ঠিক মানে দুখীয়া পৰিয়াল কিন্তু এওঁলোকে যদি আমাক ক'লে হয় কথাটো মানে ৰাজুৱা ৰাজহুৱা বাবে ক'লে হয় যে আমি ল'ৰা দুটাক মানে পোহপাল দিব পৰা নাই মানে আপোনালোকে কিবা এটা ব্যৱস্থা কৰক তেতিয়াহ'লে আমি ধৰক কাৰোবাই কাৰোবাই ল'ৰা দুটাক দুই ঘৰত নিফালে ধৰক পঢ়াৰ ব্যৱস্থাটো আমি কৰি দিলোঁ হয় যে আমাৰ আমাৰ তাতে থাক বা আমাৰ তাতে খাক তেনেকৈ আমি এটা চিন্তাধাৰা কৰিলোঁ হয় কিন্তু আমি যেতিয়া গম পালোঁ যে মানে বিক্ৰী কৰিছে তেতিয়া একদম মানে আমাৰো একদম অন্তৰত দুখ লাগিছে যে নাই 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 এইটো হ'ব নোৱাৰে লাগিলে আমি ৰাইজে ৰাখিম ৰাইজে আমি পোহপালন দিম বা পিছত যে পেলাই এটা সময়ত মানে ভাল মানে এটা মানুহ হৈ পেলাই হয় অতিকৈ এক কৰুণ কাহিনী আৰু এনে ধৰণৰ ঘটনা সংঘটিত কৰিছে এইখন অসমতে